মুহূৰ্তত এটা বিশেষ খবৰৰ সৈতে ষ্টুডিঅত মই দীপানিতা অতিগ্ৰে ভাৰতত চলিব বুলেট ট্ৰেইন এই বুলেট ট্ৰেইনবোৰ দেখিবলৈ কেনেকুৱা হ'ব সমগ্ৰ দেশবাসীৰ মনত তাক লৈ কৌতূহলৰ সৃষ্টি হৈ আছিল তাৰ পিছতে এইবাৰ জাপানে প্ৰকাশ কৰি উলিয়ালে এই বুলেট ট্ৰেইনৰ ফটো আমি জনাই আছো এই মুহূৰ্তত ইনিউজনী দৰ্শকসকলকে বিশেষ খবৰটি জাপানৰ দূতাবাসে মুকলি কৰিলে বুলেট ট্ৰেইনৰ ফটো জাপানে প্ৰকাশ কৰিলে ভাৰতত এই বুলেট ট্ৰেইনত ভাৰতত চলিবলগীয়া বুলেট ট্ৰেইনৰ ফটোবোৰ দেখিবলৈ কেনেকুৱা হ'ব ভাৰতত চলিবলগীয়া বুলেট ট্ৰেইনসমূহ তাক লৈ সমগ্ৰ দেশবাসীৰ মনতে কৌতূহলতাৰ সৃষ্টি হৈ আছিল আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে জাপানে প্ৰকাশ কৰিলে প্ৰথম ফটো এলবাম আৰু মুম্বাই আৰু আহমেদাবাদৰ মাজত চলিবলগীয়া বুলেট ট্ৰেইন দেখিবলৈ কেনে হ'ব তাক লৈ বহুতৰে মনত কৌতূহলৰ সৃষ্টি হৈ থকাৰ মাজতে ভাৰতত থকা জাপানৰ দূতাবাসে মুকলি কৰিছে বুলেট ট্ৰেইনৰ প্ৰথম ছবি আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এয়া হৈছে বুলেট ট্ৰেইনৰ কেইখনমান আলোকচিত্ৰ আৰু মুম্বাই আহমেদাবাদৰ মাজত চলিবলগীয়া বুলেট ট্ৰেইন প্ৰকল্পক হাই স্পীড ৰেল প্ৰজেক্ট নামেৰে নামাংকিত কৰা হৈছে আৰু জাপানে প্ৰকাশ কৰা বুলেট ট্ৰেইনৰ ছবিত দেখা ৰেল দৰাচলতে জাপানত চলি থকা E5 ছিৰিজৰ ৰেলৰ সংস্কাৰ সাধন কৰি সজা নতুন বুলেট ট্ৰেইনৰ ছবি আৰু এই বুলেট ট্ৰেইন প্ৰকল্প 2023 চনত ভাৰতত সম্পূৰ্ণ হ'ব বুলি জানিব পৰা গৈছে আমি পুনৰবাৰ জনাইছো 2023 চনৰ পৰা দেশবাসীয়ে বুলেট ট্ৰেইনত উঠি যাত্ৰা কৰিব পাৰিব মুম্বাইৰ পৰা আহমেদাবাদলৈ আৰু আহমেদাবাদৰ পৰা মুম্বাইলৈ যাব পাৰিব বুলেট ট্ৰেইনত উঠি ৰেল প্ৰকল্পটোৰ বাবে মাটি অধিগ্ৰহণত বিলম্ব হোৱাৰ বাবে এই প্ৰকল্পৰ কামো পিছুৱাই গৈছে পুনৰবাৰ জনাইছো 2023 চনত সম্পূৰ্ণ হ'ব ভাৰতত বুলেট ট্ৰেইনৰ কাম আৰু বুলেট ট্ৰেইন 2023 চনৰে পৰা ভাৰতত চলিব আৰু ইতিমধ্যে বুলেট ট্ৰেইনৰ কেইখনমান আলোকচিত্ৰ ভাৰতত থকা জাপানৰ দূতাবাসে প্ৰকাশ কৰি উলিয়াইছে